Hello everyone, welcome back to my YouTube channel MJ Vlogত স্বাগতম জনাইছো আপোনালোকক নতুন এটা ব্লগ চলৈকে বহু দিনৰ মূৰত লগ পালো গাইজ মানে ফাৰ্ম হাউচত মই আছো বৰ্তমান গাহৰি ফাৰ্মত আৰু চাব পাৰে আপোনালোকে ই সাইডত ধুনীয়াকৈ গাহৰিৰ কাৰণে খাদ্যবিলাক ৰেডি কৰি থৈ দিছোঁ এইটো হৈছে খেৰৰ পুঁজি আৰু খেৰৰ পুঁজিৰ তলতে চাব পাৰে আপোনালোকে গাহৰিৰ পোৱালিবিলাক মানে পুৰা টোপনি যোৱাত ব্যস্ত আৰু এইফালে কিছু পোৱালীয়ে খাদ্য পাতি খাই আছে আৰু বৰ্তমান মোৰ ফাৰ্মত লাৰ্জ হোৱাইট ইয়ৰ্কশ্বেয়াৰে হওক বা হেমশ্বেয়াৰ হওক আৰু ঘুংগুৰু সকলোবিলাক পোৱালি এভেইলেবল আছে যদি কাৰোবাক লাগে আপোনালোকে কণ্টেক্ট কৰিব মোৰ ইনষ্টাগ্ৰাম আইডি ডিছক্ৰিপশ্যন বক্সত দিয়া থাকিব আৰু তাতে কণ্টেক্ট কৰিলে পোৱালি কাৰোবাক যদি লাগে পাই যাব আৰু মানে যিয়ে নহওক গাইজ মানে ৰাতিপুৱাৰ পৰা আজি অলপমান কাম কৰাত ব্যস্ত হৈ থাকিলোঁ চ' ঘাম চাম দেখিছে আপোনালোকে একদম পূৰা ওলাই গৈছে ৰাতিপুৱা উঠিছোঁ 7টামান বজাত মানে বম টেনশ্যন এটা হৈ আছে গাইজ এফালে চাব পাৰে আপোনালোকে খেৰৰ পুঁজিটোত খেৰেই নাই গৰু আছে 4টামান চ' একদম খেৰ নহ'লে মানে জ্বালা কেনেকুৱা গৰু যাৰ ঘৰত আছে গম পায়ে নিশ্চয় ৰাতিপুৱাই উঠিয়ে মানে ছাবস্ক্ৰাইবাৰ এজনক ফোন কৰিলোঁ আৰু বৰ্তমান খেৰ লৈ আহি আছে গাড়ীত এতিয়া পাৰ্টনাৰ গৈছে মানে খেৰ আহিব এই চাইডেৰে এনেকৈ এই ৰাস্তাত নতুন ৰাস্তাৰে খেৰ আনিম আৰু এইটো হৈছে ঘুংগুৰু বৰ্তমান গাভিনী অৱস্থাত নেপাল একদম পিয়'ৰ ব্ৰিড এতিয়া অলপমান অলৌ তলৌ খাদ্য খাই পূৰা ঘূৰি ফুৰাত ব্যস্ত অ' ভাই খেৰবিলাক মানে গাইজ পুঁজি বনাই থোৱা হোৱা নাই এনেকৈ টিং দি মানে এনেকৈ ৰাখিছোঁ খেৰটো মানে পুঁজিত অলপমান ওপৰে খেৰটো পচি যায় চ' খেৰৰ বহুত অভাৱ সেইকাৰণে ৰখা নাই আৰু ৰাতিপুৱাৰ পৰা গাইজ এইবিলাক নাৰিকলৰ বৌখা চৌখা কাটি চব পুঁজিটোৰ ওপৰ তলত মানে দি দিছোঁ এতিয়া খেৰটো ওপৰত থ'লে তেতিয়াহ'লে বাগৰি পৰি নাযায় আৰু খেৰ আছে এইখিনিহে মাত্ৰ কিনো হ'ব গাইজ আৰু গাহৰিৰ পোৱালিবিলাক সকলোবিলাকে খাদ্য খোৱাত বৰ্তমান ব্যস্ত হৈ আছে আৰু এইটো চাব পাৰে লাৰ্জ হোৱাইট ইয়ৰ্কশ্বেয়াৰ 45 দিনৰ পোৱালি কেনেকুৱা গ্ৰ'থিং হৈছে এইফালে মানে HDK 75ত লাৰ্জ হোৱাইট ইয়ৰ্কশ্বেয়াৰ ক্ৰছ কৰিছিলোঁ একদম ফেণ্টাষ্টিক এইফালে চাব পাৰে গাইজ ডিউৰক লাগিলেও আছে ডিউৰকৰ পোৱালিকেইটাও মোটামুটি 50 দিন হৈছে একদম খুব ধুনীয়া গ্ৰ'থিং এতিয়া খাদ্য খাব পৰা হৈছে আৰু এই ডিউৰক লাগিলেও আপোনালোকে পাই যাব আৰু মই আপোনালোকক ৰাস্তাটো দেখাই দিছোঁ এবাৰ যিটো ৰাস্তাৰে বৰ্তমান আহি আছে আমাৰ খেৰৰ গাড়ী কি কৰিব আৰু গাইজ মানে উপায় নাই মাল শেষ হৈছে যেতিয়া মাথা গৰম উঠি গৈছে ৰাতিপুৱাৰ পৰা আৰু এতিয়া খেৰৰ গাড়ী ফাইনেলি আহি পাই যাবই আৰু যিয়ে নহওক এইফালে এইটো নতুন ৰাস্তা বনাইছোঁ গাইজ নতুন ৰাস্তাৰে এতিয়া সেইটো ছাইডৰ পৰা আমাৰ আছে হাইৱে আৰু সেই ছাইডৰ পৰা সেনেকৈ গাড়ীখন আহি ইয়ালৈকে আহিব মানে মেইন ঘৰতো সেইফালে ৰাস্তা আছে কিন্তু সেইফালৰ পৰা কঢ়াব লাগিলে অলপমান জ্বালা হৈ যাব ইয়াতে ওচৰতে হ'ব তো দে চলি থাকে মানে কি কৰিব আৰু উপায় নাই গাইজ ইয়াতে ৰাখি থৈ দিয়া আছে এখন তিৰপাল আৰু এতিয়া তিৰপালখন ধুনীয়াকৈ এইখিনি জেগাত পাৰিব লাগিব যাতে খেৰটো কোনো কাৰণত নষ্ট হ'ব নোৱাৰে আৰু এই চাইডৰ পৰা গাড়ী আহিব ধৰি আছে গাড়ী আগে আৰু পাৰ্টনাৰ পিছে ৰাস্তা দেখাই আহি আছে কিন্তু গাড়ীখন আহিবনে নাই অলপমান সন্দেহ গাড়ীখনে খেৰটো নুমাই লৈ মানে মই একদম ফটাফট গাহৰিৰ খাদ্যটো মানে দি লওঁ বুলি ভাবিলোঁ আৰু গাইজ যিয়ে নহওক কামখিনি কৰি লওঁ কৰ্ম ইজ ধৰ্ম উইদাউট কৰ্ম জীৱন ইজ মামৰে ধৰা দা চ' মামৰে ধৰা দা হৈ থকাতকৈ অলপমান কৰ্ম এয়া হৈছে জীৱন গাইজ কি কৰিব মানে উপায় নাই আৰু গাহৰিৰ আটাবিলাক আপোনালোকে শুনিব পাৰে কেনেকুৱা চাউলত মানে আটা পাৰি আছে মানে ভোক লাগিছে গাহৰিবিলাকৰ অ' ভাই ভোক লাগছি নেকি দি আছোঁ
গাইজ মানে গাইজ গাহৰি ফাৰ্মৰ পৰা খাদ্য পাতি দি গাহৰিক একদম ক্লিয়াৰ কৰি দিলোঁ আৰু এইফালে খেৰ নামি আছে আৰু এই পাৰ্টনাৰ খেৰৰ গাড়ীৰ ওপৰত আৰু এইফালে পাৰ্টনাৰে পূৰা খেৰটো মানে নমাই আছে আৰু এইফালে দাদাৰ ঘৰ হৈছে দাদা কোন জেগাত খৈৰাবাৰী আৰু খেৰ লাগিলে দাদাক কণ্টেক্ট কৰিব মোৰ ভিডিঅ' একদম ফুল্লি ৱাটচ কৰে দাদাই ছাবস্ক্ৰাইবাৰ মোৰ বেষ্ট ছাবস্ক্ৰাইবাৰ দাদা থেংক ইউ আৰু খেৰ লাগিলে মোক কণ্টেক্ট কৰিলে হ'ল আৰু মই দাদাৰ লগত কণ্টেক্ট কৰি আপোনালোকক খেৰটো দিয়াৰ ব্যৱস্থা কৰিম আৰু গাইছ আৰু ৰ'দ চাব পাৰে একদম মানে টিকা ফাটা কি কৰিব আৰু উপায় নাই নে কি দাদা ঠিকে আছে আৰু খেৰটো পুৰণি নতুন দাদা খেৰ বঢ়িয়া খেৰ আছে ঠিকে আছে প্ৰব্লেম নাই অ' বানাৰ ৰ'দ কেনেকুৱা বেয়া ৰ'দ আৰু এইফালে পথাৰ চাব পাৰে একদম চাৰিওফালে গ্ৰীনাৰী চাৰিওফালে মানে ধানবিলাক এতিয়া একদম পূৰা পকিব আৰম্ভ কৰিব লাহে লাহে আৰু মানে ধান পকাৰ লগে লগে আমাৰ টেনশ্যন নাই আমাৰ খেতি মাটি অলপমান কৰা গৈছে মানে মেইনলি খেৰ গাইজ ধানৰ খেতি সিমান এটা ভাল নহয় কিন্তু খেৰৰ কাৰণে খেতিবিলাক কৰিবলগীয়া হৈছে ধান পাবলৈ আছে চাউল পাবলৈ আছে বৰ্তমান মাৰ্কেটত খেৰ এভেইলেবল ক'তো নাই গাইজ চবৰে মানে ঘৰত গৰু আছে চ' টেনশ্যন অলপমান বেছি গাইজ মোৰ পিছফালে আপুনি চাবনে আগফালে চাব চাৰিওফালে খালি সেউজীয়া মানে সেউজীয়াৰ মাজত থাকি মই এনেও বহুত ভাল পাওঁ আৰু এছামিজ বিউটিফুল নেচাৰেল প্লেচ যদি অহা নাই এছাম এবাৰ আহি যাওক আৰু চাই লওক ইয়াৰে নেচাৰ কেনেকুৱা এটা মনোমোহা আৰু এইফালে চাৰিওফালে ধান বৰ্তমান গাইজ মানে গাড়ী দিলোঁ খালী কৰি আৰু চব খেৰ এইফালে আনলোড কৰি দিছোঁ আৰু এইফালে দাদাই গাড়ী ষ্টাৰ্ট দিছে আৰু দাদা যাব ওলাইছে দাদা বাই বাই লগ পাম আকৌ বাই আৰু এইফালে মানে দাদাক বোলে গাড়ীখন অলপমান ঠেলি দিব লাগে আৰু এতিয়া মানে গাড়ী ঠেলো যাওক বোলে দাদা বোলো গ'ল গুচি এইফালে খেৰ নুমাই থৈ আৰু গাইজ মানে খেৰৰ কাৰবাৰটো এনেও বহুত গৰম খেৰ বুলি ক'লে গাটো একদম হুঙাই ভিজাই যায় মোৰো গাটো হুঙাই ভিজাই গ'ল মানে পাৰ্টনাৰক অলপমান গাড়ীৰ পৰা খেৰটো নোমোৱাত হেল্প কৰি দিলোঁ ময়ো কিন্তু খেৰৰ লগত লগাৰ লগে লগে একদম গৰমে ঘামে মানে গা একদম পূৰা ধুৱাই দিলে বৰ্তমান এইফালে গছৰ তলত অলপমান ৰেষ্ট লৈ আছোঁ অলপমান বতাহ খাই আছোঁ আৰু এতিয়া মানে অলপ দেৰিকৈ গাটো ধুৱাই ল'ব লাগিব ভাত খাব লাগিব আৰু মই মোৰ লাইফষ্টাইলৰ ওপৰত ডেইলি ব্লগছ আগতে বনাইছিলোঁ এতিয়া সপ্তাহত 2-3টাকৈ বনাওঁ গাইজ অলপমান টাইমৰ অসুবিধা আৰু বেলেগ কামতো ব্যস্ত হৈ থাকিবলগীয়া হয় সেয়ে আৰু আজিৰ ভিডিঅ'টো এতিয়া এই মুহূৰ্তত মানে বকোতে হৈ গ'ল বহুত দীঘল যিয়ে নহওক আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰি দিছোঁ যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ চব কৰি দিয়ক আৰু টিল দেন টাটা বাই বাই আৰু আপোনালোকৰ মৰম ভালপোৱা আশীৰ্বাদ সদায় বিচাৰিছোঁ